A good of a cover dipaulir, Bottorot, Rajo Sorcar, Bihoa Cormosarillo, who hover. Rajo Sorcar, Bihoa Cormosarir, Sari Hotanko, Morogia Banos, Briticola, Hitantolua, who say. Or of Hartio Hewar, Bihuaru, Britipabo, Sari Hotanko, Morogia Banos, we come to Doctor Himoto Biso Hormari, Kukona, Solitobor Hor, July, Porakajokori Hobo, in Nidihona. পুনৰবাৰ জনাইছো এটা সুখবৰ দীপালী প্ৰাক্ষণত দীপালীৰ বতৰত ৰাজ্য চৰকাৰৰ যিসকল বিষয়া কৰ্মচাৰী তেওঁলোকৰ বাবে সুখবৰ ৰাজ্য চৰকাৰৰ বিষয়া কৰ্মচাৰীৰ 40% মৰগিয়া বানচ বৃদ্ধি কৰা হৈছে সৰ্বভাৰতীয় সেৱাৰ বিষয় আৰু বৃদ্ধি পাব 40% কৈ মৰগিয়া বানচ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিছে চলিত বৰ্ষৰ জুলাইৰ পৰা কাৰ্যকৰী হ'ব এই নিৰ্দেশনা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা